নিরবধি শিল্প সাধনত ব্রতী এগৰাকী ভাস্কর্য শিল্পী। 300 বিভিন্ন প্রতিমূর্তি আর ভাস্কর্য নির্মাণ করেছে শিল্পীগৰাকীয়ে। রাষ্ট্রীয় উদ্যান কাজিরঙার গজ মহোৎসবলৈ রাষ্ট্রপতি দ্রৌপদী মুর্মু অহার প্রাক্ষণত ভাস্কর্য শিল্পীগৰাকীৰ হাতেৰে নির্মাণ প্রায় সম্পূর্ণ হয়ে উঠিছে রাষ্ট্রপতিগৰাকীৰ এটি কংক্রিটর প্রতিমূর্তি। ভাস্কর্য শিল্পীগৰাকীৰ নাম রাজীব শইকীয়া। বৰহমপুৰ হালুৱাগাঁৱৰ নিবাসী রাজীব শইকীয়া নামৰ এগৰাকী ভাস্কর্য শিল্পীয়ে বিশ্বখ্যাত উদ্যোগপতি রতন টাটার এটি সুউচ্চ কংক্রিটৰ প্রতিমূর্তি নির্মাণ সম্পূর্ণ করার পাছত পুনৰ নির্মাণ কৰিছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক। আবেগিক সম্পৰ্কৰ বাবে গাঁঠিৰ ধন ভাঙি নিজ হাতে ৰাষ্ট্ৰপতিগৰাকীৰ মূৰ্তিভাগ ইতিমধ্যে নির্মাণ প্রায় সম্পূর্ণ কৰিছে শিল্পীগৰাকীয়ে। নগয়া ভাস্কর্য শিল্পী রাজীব শইকীয়ায় নিজ হাতে এই মূর্তি প্রদান করার আশা মনত পুহি রাখিছে। নমস্কার, মোৰ নাম শ্রী রাজীব শইকীয়া, মোৰ ঘৰ বহমপুর হালুয়াগাঁও। মই আগতে রতন টাটাদেৱৰ মূর্তি বনাইছিল, বর্তমান রাষ্ট্রপতি দ্রৌপদী মুর্মুদেৱৰ মূর্তি এটা বনোৱাৰ মই প্রয়াস করে আছো। মোৰ ভাবটো আহিল তেখেতে দলিত অঞ্চলৰ পৰা আহি পেলাই ভাৰতৰ এটা সন্মানীয় পদত অধিষ্ঠিত হোৱাৰ কাৰণে আৰু তেখেতৰ ত্যাগ মূল্য আৰু কষ্ট যিখিনি দেখিছোঁ সেইখিনি মোক অনুপ্ৰেৰণা যোগাইছে আৰু সেয়ে মই তেখেতৰ প্ৰতিমূৰ্তি এটা বনাবলৈ চেষ্টা কৰিছোঁ। মোৰ এই চৰ্চাটো তেনেকৈ মনত নাই, তথাপিও 20-25 বছৰ হৈ গ'ল। মই কংক্ৰিটৰ কাম কৰোঁ আৰু তাৰ উপৰিও কাঠৰ আৰু মই শিলতো এটা খোদিত কৰিছিলোঁ। গণেশৰ মূৰ্তি 2.3 চেণ্টিমিটাৰ আছিল, সেইটো ৱৰ্ল্ড ৰেকৰ্ড হৈছিল। তাৰপিছত মই কাঠৰটো কৰোঁৱেই, বাঁহ বেতৰ শিল্পৰ লগতো মই জড়িত, মৃৎশিল্পৰ লগতো মই জড়িত। বৰ্তমান সম্পূৰ্ণ অৱস্থাত সম্পূৰ্ণ হোৱা নাই দ্ৰৌপদী মুৰ্মুৰ মূৰ্তিভাগ। যদি সম্পূৰ্ণ হৈ যায় এই মূৰ্তিভাগ মই তেখেতক প্ৰদান কৰাৰ কথা চিন্তা কৰিছোঁ। মূৰ্তিভাগ উচ্চতা 2 ফুট আৰু গোলাইটো 3 ফুট হৈ যাব। অৱশ্যে টাটা ট্ৰাষ্টৰ অধ্যক্ষ ৰতন টাটাৰ প্ৰতিমূৰ্তিটো নিৰ্মাণ সম্পূৰ্ণ কৰি শিল্পীগৰাকীয়ে সামাজিক মাধ্যমত প্ৰচাৰ কৰাৰ পাছতেই শিল্পীগৰাকীকো উৎসাহিত কৰিছিল ৰতন টাটাই। ৰাষ্ট্ৰপতিগৰাকীয়ে শিল্পী ৰাজীৱ শইকীয়াক এইবাৰ কেনেধৰণে উৎসাহিত কৰিব সেয়া অনাগত সময়তহে পৰিস্ফুট হ'ব। উল্লেখযোগ্য যে 300 বিভিন্ন প্ৰতিমূৰ্তি আৰু ভাস্কৰ্য নিৰ্মাণ কৰিছে প্ৰচাৰ বিমুখ এগৰাকী শিল্পীয়ে। অভিলেখ গঢ়িবলৈ সক্ষম হৈছিল এটি শিলত খোদিত 1.2 চেণ্টিমিটাৰ উচ্চতাৰ এটি গণেশৰ মূৰ্তি নিৰ্মাণ কৰি। এতিয়া শিল্পীৰ হাতৰ পৰশত প্ৰাণ পাই উঠা ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ প্ৰতিমূৰ্তিটো উপহাৰ হিচাপে গ্ৰহণ কৰিব বুলি আশাবাদী ভাস্কৰ্য শিল্পী ৰাজীৱ শইকীয়া। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, নগাঁও।